মই বুজি নাপাওঁ এই মানুহজনৰ প্ৰব্লেমটো ক'ত। মানে মানুহে প্ৰথমতে তেওঁ কৈছিল যে তেওঁ মানসিক বিকাৰগ্ৰস্ত, সেইকাৰণে তেওঁ জি এম চিত চিকিৎসা কৰি আছে। ইয়াৰ আগতে মই এটা তেওঁৰ মানে মানৱ মানে মানৱীয়তাৰ খাতিৰত তেওঁৰ কাৰণে এটা মই ভিডিঅ' বনাইছিলোঁ। তাৰ কাৰণে এইটো নহয় যে মই অখিল গগৈ আমি ছাপোৰ্ট কৰোঁ, কিন্তু সিদিনা বাজেটখনক লৈ বিত্তমন্ত্ৰী হিচাপত যিখন বাজেট দিলে অজন্তা নেওগে, সেই বাজেটখনক লৈ তেওঁ যিখিনি কথা ক'লে, মানে এক্স বাজেট, ৱাই বাজেট, কণ একদম সৰ্বকালৰ ব্যৰ্থ বাজেট, অমুক তমুক তমুক এক্স বাজেট কিমানখিনিয়ে ক'লে, চ' তাক লৈ আমি দুটামান কথা মই নোকোৱাকৈ থাকিব নোৱাৰিলোঁ। সেইকাৰণে এইটো ভিডিঅ' মই বনাব লগা হ'ল। কথাখিনি কোনোবা যদি এওঁৰ যদি ছাপৰ্টাৰ আছে তেতিয়াহ'লে বেয়া লাগিব পাৰে মনত, কিন্তু কথাখিনি মিছা নহয় যে এই মানুহজনে কেৱল হৈচয় কৰি ফুৰে। এই মানুহজনে চবৰে দোষ দেখা পায়, নিজৰ বাহিৰে তেওঁ চকাৰো কামবিলাক ভাল নেদেখে। তেওঁ নিজে কি কৰিছে, তেওঁ কোনটো কাম ভালদৰে কৰিছে মোক এটা কথা কওকচোন। তেওঁ যিকেইটা আজিলৈকে কামত হৈচৈ সৃষ্টি কৰিলে, যিকেইটা কামৰ কাৰণে আন্দোলন কৰিলে, সেইকেইটা কামত তেওঁ নিজেতো সফল হ'ব নোৱাৰিলে, মানুহক মিছগাইড কৰিছে। এসময়ত হয়তো আপোনালোকৰ মনত আছে প্ৰণৱ বড়োৰ কথা, যি দিছপুৰত উচতনিৰ অভিযোগ আছে তেওঁৰ ওপৰত এতিয়াও, যে যি নিজে গাত কেৰাচিন তেল ঢালি জ্বলি আত্মহত্যা কৰিছিল, আত্মজা দিছিল। চ' সেইবিলাক কথা মানুহে পাহৰা নাই। চ' নিজৰ গাত নিজে কিমানখিনি ভাল কাম কৰিছে সেইটোৰ ওপৰতে ডিপেণ্ড কৰিব। বেলেগেনো কিমানখিনি দোষ কৰিছে সেইটোতেই খুচৰি থাকোঁতে নিজে নিজৰ দোষখিনি, নিজৰ ভুলখিনি শুধৰণি কৰাৰ চেষ্টা কৰা উচিত আছিল অখিল গগৈ। এতিয়া আন্দোলন কৰি তেওঁ এজন বিধায়ক হ'ল, তাৰপিছতো তেওঁ যদি সেই কূটনীতিবিলাক যদি কৰি থাকে, তেওঁ যদি সেই যিখিনি আগৰ তেওঁৰ মানে বেমেজালি পূৰ্ণ কাম আছিল সেইখিনি অন্ততে তেওঁ বাদ দিয়া উচিত বৰ্তমান, কাৰণ তেওঁ এজন বিধায়ক। চ' বিধায়ক হিচাপত যিখিনি কাম কৰিব লাগে সেইখিনি কামৰ ওপৰত তেওঁ গুৰুত্ব দিয়া উচিত। যিখিনি তেওঁৰ কৰণীয়, যিখিনি এজন বিধায়কৰ দায়িত্ব, সেই দায়িত্বখিনি তেওঁ কৰা উচিত। অযথা হৈচয় কৰি মানুহক বিভ্ৰান্তি বিপথে পৰিচালিত কৰাৰ তেওঁ যাতে পুনৰবাৰ চেষ্টা নকৰে, আৰু লগতে মানুহখিনি সাৱধান হোৱা উচিত যাতে বিপথে পৰিচালিত কৰিব নোৱাৰে, কাৰণ এনেধৰণৰ বহুত কাম তেওঁ কৰি থৈ গৈছে আগতে, মানুহক বিপথে বহুত পৰিচালিত কৰাৰ উদাহৰণ আছে। তেওঁ এটলিষ্ট এটা প্ৰশংসা কৰিব লাগিছিল অজন্তা নেওগক, যে প্ৰথম অসমৰ মহিলা বিত্তমন্ত্ৰী হিচাপত তেওঁ যিখিনি বাজেটত উল্লেখ কৰি দিছে সেইখিনিতো হাণ্ড্ৰেডৰ ভিতৰত 100% ভুলটো নহয়। তেওঁ কিবা এটাতো চিন্তা কৰি তেওঁ বাজেটখনত সেইখিনি সন্নিৱিষ্ট কৰিছে। তেওঁতো মূৰ্খ নহয় বা তেওঁ নজনাকৈ এজনতো তেওঁক বিত্তবতীত মন্ত্ৰী পদত্ব তেওঁ অধিষ্ঠিত কৰা নাই। গতিকে মই এই মানুহজনৰ লগত কি প্ৰব্লেম আছে মই নাজানো, যে তেওঁ মানে যিখিনি অভিযোগ বা যিখিনি তেওঁ মানসিকগ্ৰস্ত বুলি কৈছিল যে সেইখিনি সঁচা নে মিছা, মই সেইখিনিৰ ওপৰত মোৰ মানে বহুত হেৰি আছে। তেওঁ সঁচাকৈ মানসিক বিকাৰগ্ৰস্ত হৈ আছে নেকি বৰ্তমানো, যে এনেধৰণৰ যদি কথা কিছুমান তেওঁ কেৱল মূল্য বৃদ্ধিৰ কথা কয়, তেওঁ কেৱল বেলেগৰ দোষখিনি দেখা পায়, কিন্তু তেওঁ কি কৰিলে, তেওঁ গেৰুকামুখ ফণীৰ যি বৃহৎ বান প্ৰকল্পৰ কথা কৈ তেওঁ হৈচয় কৰিলে, আন্দোলন কৰিলে, সফল হ'ব পাৰিলে জানো। এতিয়া তেওঁৰ মুখত এটা টু শব্দ নুফুটে তাৰ বিষয়ে, যে নদী বান হৈ আছে নে নাই, সোণহেৰি প্ৰকল্প হৈ উঠিল নে নাই, যে কৃষকবিলাকৰ কেনেকুৱা হৈছে, যে কেৱল তেওঁ ক্ষতিপূৰণৰ কথা কয়, যে আমি বৰ্তমান পৰিস্থিতিৰ পৰা মুক্ত হ'বলৈ ক্ষতিপূৰণ উপায় হ'ব নোৱাৰে। আমাৰ যদিহে তেওঁ দাবী কৰিব লাগিছিল তেতিয়াহ'লে তেওঁ দাবী কৰিব পাৰিলে হয়, আমাৰ যি যুৱ প্ৰজন্মৰ নিবনুৱা সমস্যা সেইটো লৈ তেওঁ দাবী এটা কৰিব পাৰিলে হয়, কিন্তু তেওঁ সেইখিনি কথাও তেওঁৰ মুখত ফুটি নুঠেয়ে। তেওঁ ভালখিনিক বেয়া বুলি ক'বলৈ বা বেয়া বুলি সজাই মানুহক দেখাবলৈ চেষ্টা কৰে, যিখিনি অতিকৈ ভুল মই ভাবোঁ। চ' মোৰ অপিনিয়ন, মোৰ এটা অনুৰোধ অখিল গগৈলৈ, তেওঁ বৰ্তমান যিখিনি বিধায়কৰ কামখিনি তেওঁ ভালদৰে কৰণীয় যিখিনি, সেইখিনি ভালদৰে কৰি চৰকাৰৰ যিখিনি বৰ্তমান পদক্ষেপ সেইখিনি সহযোগ কৰা উচিত। যিখিনি ভুল সেইখিনি বাৰু
সকলোৰে এটা কাম্য, আমাৰো কাম্য যে আমি ভুলটো আমি দেখুৱাই দিব লাগে চৰকাৰৰ। কিন্তু যিখিনি চৰকাৰে ভাল পদক্ষেপ লৈছে সেইখিনি অন্তত প্ৰশংসা কৰা উচিত। চ' আহি থকা নতুন ভিডিঅ'ত পুনৰ লগ পাম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব।